হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখত নতুন এটা ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টিত আমি বিভিন্ন ধৰণৰ MCQ ডিছকাশ্যন কৰি আছোঁ, যিখিনি আহিবলগীয়া APSC এক্সামৰ লগতে বিভিন্ন থাৰ্ড গ্ৰেডৰ এক্সামৰ কাৰণে চুইটেবল হ'ব। চ' আজিৰ এই ভিডিঅ'টিৰ প্ৰথমটো MCQ হৈছে দিয়া আছে আইডেণ্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য ভাইব কোডিং। দ্য ভাইব কোডিঙৰ বিষয়ে কিছুমান তলত ষ্টেটমেণ্ট দিয়া আছে। এই ষ্টেটমেণ্টবিলাকৰ পৰা আমি উলিয়াব লাগিব কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় আমি বাছি উলিয়াব লাগিব। চ' প্ৰথম ষ্টেটমেণ্টত দিয়া আছে কি দ্য টাৰ্ম ভাইব কোডিং was introduced by OpenAI co-founder এণ্ড্ৰেছ কাৰ্পাথি। অবভিয়াছলি হয়, ভাইব কোডিং যিটো টাৰ্ম, এই টাৰ্মটো ৰিচেণ্টলি OpenAI co-founder এণ্ড্ৰেছ কাৰ্পাথিয়ে ইন্ট্ৰডিউচ কৰিছে, গতিকে এই ষ্টেটমেণ্টটো কাৰেক্ট হয়। তাৰপিছত ছেকেণ্ড নম্বৰ ষ্টেটমেণ্টটো কোৱা আছে ভাইব কোডিং ইজ এ ক্ৰিয়েটিভ ৱে ফৰ নন কোডাৰ্ছ to build tool like apps, website or games by using AI tools like ChatGPT or Copilot। অৰ্থাৎ ইয়াত ভাইব কোডিঙৰ ডেফিনেশ্যনটো দিয়া আছে। চ' ভাইব কোডিং মানে কি হয়? অৰ্থাৎ আগতে কি আছিল, যেতিয়া এজন ব্যক্তিয়ে কিবা এপছ বনাব লাগে বা কিবা ৱেবছাইট বনাব লাগে, তেতিয়াহ'লে সেই ৱেবছাইট বা এপছ বনোৱাৰ ক্ষেত্ৰত স্পেচিয়েলাইজ কোডাৰৰ প্ৰয়োজন আছিল। কিন্তু এতিয়া ৰিচেণ্টলি কি হৈছে, যি AI টুলছ ChatGPT বা Copilot আছে, সেই Copilotৰ থ্ৰুদি কোনো স্পেচিয়েল স্কিলছ নোহোৱাকৈয়ে এই ৱেবছাইট বা এপছ ডিজাইন কৰিব পৰা যায়। গতিকে এতিয়া যিহেতু কোনো স্কিলছ নোহোৱাকৈয়ে AI টুলছ ChatGPT বা Copilotৰ থ্ৰুদি এপছ বা ৱেবছাইট ডিজাইন কৰিব পৰা যায়, গতিকে এই প্ৰক্ৰিয়াটোক আমি কি বুলি কওঁ, ভাইব কোডিং বুলি কওঁ। চ' এই ষ্টেটমেণ্টটো কি হয়, কাৰেক্টে হয়। চ' নেক্সট ষ্টেটমেণ্টত কোৱা আছে কি ভাইব কোডিং ফ'কাছ অন গেটিং ৱৰ্ক ডান ৰাদাৰ দেন ডিপ টেকনিকেল নলেজ। অৰ্থাৎ ভাইব কোডিঙে কিহৰ ওপৰত গুৰুত্ব, অৰ্থাৎ ভাইব কোডিঙৰ থ্ৰুদি আমি যিকোনো কাম ইমিডিয়েটলি কৰিব পাৰোঁ, কোনো ডিপ টেকনিকেল স্কিলছ নোহোৱাকৈ। অবভিয়াছলি হয়, যিহেতু আমি AI টুলছৰ মাধ্যমত আমি সকলোবিলাক কাম কৰিব পাৰোঁ, গতিকে ইয়াত কোনো টেকনিকেল স্কিলছৰ প্ৰয়োজন নাই। চ' 4 নম্বৰ ষ্টেটমেণ্টত কোৱা আছে কি অল AI জেনেৰেটেড কোড থ্ৰু ভাইব কোডিং ইজ ফ্ৰী ফ্ৰম এৰৰ্ছ এণ্ড ডাজ নট ৰিকুৱেৰ হিউমেন অভাৰচাইট। অৰ্থাৎ 4 নম্বৰ ষ্টেটমেণ্টত কৈছে কি আমি যিহেতু AI টুলছৰ মাধ্যমেৰে যিহেতু আমি সকলোবিলাক এপছ ৱেবছাইট ডিজাইন কৰিব পাৰোঁ, ই কি এৰৰ্ছৰ পৰা ভুলৰ পৰা মুক্ত নেকি? কেতিয়াও হ'ব নোৱাৰে, যিহেতু ইয়াত কোনো স্পেচিয়েলাইজ টেকনিকেল স্কিলছৰ প্ৰয়োজন নাই। অকল AI টুলছৰ মাধ্যমত আমি ৱেবছাইট বা এপছ ডিজাইন কৰিব পাৰোঁ, গতিকে ইয়াত এৰৰ হোৱাৰ চান্স থাকে। গতিকে এই ষ্টেটমেণ্টটো কি হয়, এই ষ্টেটমেণ্টটো ভুল আছে। গতিকে ওপৰৰ যি 4টা ষ্টেটমেণ্ট, এই 4টা ষ্টেটমেণ্টৰ ভিতৰত শুদ্ধ এনচাৰ কোনটো হ'ব? অপশ্যন নাম্বাৰ ডি ইজ দ্য কাৰেক্ট এনচাৰ। কিয়? ওপৰৰ A, B আৰু C ষ্টেটমেণ্টটোৱে শুদ্ধ হয়, কিন্তু ডি ষ্টেটমেণ্টটো ভুল হয়। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। হেভ এ নাইচ ডে।